নমস্কাৰ এয়া গাঁও চহৰ জিলাৰ খবৰ মই কৃপাঞ্চল প্ৰাসপংখে আৰম্ভণিতে এটা ব্ৰেকিং নিউজ আলফা স্বাধীনত সংবাদকৰ্মীৰ যোগদান সংবাদকৰ্মী বিদ্যুৎ মহন্তই আলফা স্বাধীনত যোগদান কৰাৰ শেহতীয়া খবৰ এখন বাতৰি কাকতৰ নাহৰকটীয়াৰ সংবাদদাতা মহন্ত ফেচবুক পোষ্ট যোগে বিদ্যুৎ মহন্তই এই কথা জনাইছে আলফা স্বাধীনলৈ এগৰাকী সংবাদকৰ্মী আমি আপোনাক দেখুৱাইছো বিদ্যুৎ মহন্ত আলফা স্বাধীনত যোগদান কৰিছে বিদ্যুৎ মহন্তই তেওঁ এখন বাতৰি কাকতৰ নাহৰকটীয়াৰ পৰা সংবাদদাতা হিচাপে কৰ্মৰত আছিল ফেচবুক পোষ্ট যোগে বিদ্যুৎ মহন্তই এই কথা জনাইছে যে তেখেত আলফা স্বাধীনলৈ গৈছে সংবাদকৰ্মীয়ে যোগদান কৰিছে আলফা স্বাধীনত বিদ্যুৎ মহন্ত তেখেতৰ নাম আলফা স্বাধীনত যোগদান কৰিছে তেখেতে নাহৰকটীয়াৰ সংবাদদাতা হিচাপে কাম কৰি আছিল এখন বাতৰি কাকতত বিদ্যুৎ মহন্তই ফেচবুক পোষ্ট যোগে এই কথা ইতিমধ্যে জানিবলৈ দিছে আৰু যে সময়ত আলফাৰ সৈতে চুক্তি স্বাক্ষৰিত কৰিব বুলি ৰাজ্য চৰকাৰে কথা বতৰা পাতি আছে যে সময়ত আলফা স্বাধীনত বিভিন্ন প্ৰান্তৰ পৰা উজনি নামনিৰ পৰা লোৰা ছোৱালীয়ে আলফা স্বাধীনত যোগদান কৰিছে কোনো কোনোৱে আলফা স্বাধীন এৰি মূল খুঁটিলৈ উভতি আহিছে তেনে এক অহা যোৱাৰ পৰম্পৰা চলি আছে তাৰ মাজত এইবাৰ ব্যতিক্ৰম এক খবৰ এগৰাকী সংবাদদাতা হিচাপে কৰ্মৰত তেখেত সংবাদকৰ্মী আলফা স্বাধীনত তেখেতে যোগদান কৰিছে তেওঁৰ নাম বিদ্যুৎ মহন্ত বাতৰি কাকতৰ নাহৰকটীয়াৰ পৰা তেখেতে সংবাদ যোগান ধৰি ৰাখিছিল তেওঁ ফেচবুক পোষ্ট দিছে বিদ্যুৎ মহন্তই এই কথা জনাইছে যে তেওঁ আলফা স্বাধীনত যোগদান কৰিলে কিছুদিন পূৰ্বে আমি দেখুৱাইছিলো ডিজিপি গৰাকীৰ ওচৰত আলফা স্বাধীনৰ কেবাগৰাকীও নেতা কেদাৰে আত্মসমৰ্পণ কৰিছিল মূল খুঁটিলৈ তেওঁলোক উভতি আহিব বিচাৰিছিল প্ৰায় অহা যোৱাৰ এই খবৰ চলি থাকে তিনিচুকীয়াৰ পৰা শেহতীয়াকৈ দুগৰাকীয়ে আলফা স্বাধীনত যোগদান কৰিছিল তেওঁলোকে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল ফেচবুকতো পোষ্ট দিয়া দেখা গৈছিল হিয়া ঢাকুৰি পৰিয়ালৰ লোকে সেনাধ্যক্ষ পৰেশ বৰুৱাক সন্তানক উভতাই পঠিয়াবলৈ কাকুতি বিনতি কৰিছিল আৰু তেনে অনুৰূপ ঘটনা কিন্তু কিছু ব্যতিক্ৰম সাংবাদিক তেখেত এখন বাতৰি কাকতৰ সংবাদদাতা তেখেত আলফা স্বাধীনলৈ গৈছে ফেচবুকত পোষ্ট দিছে তেখেতে যে আলফা স্বাধীনত তেখেতে যোগদান কৰিলে উৎপল চলিহাৰ সৈতে সংযুক্ত হ'ম উৎপল খবৰটো শেহতীয়াকৈ আহিছে আপোনাৰ পৰা আৰু অধিক জানিম ফেচবুক পোষ্টৰ পাছত পৰিয়ালৰ লোকৰ প্ৰতিক্ৰিয়া হয় এটা কথা ক'বলৈ টিপাঞ্জল যি নাহৰকটীয়া যি যুৱ সাংবাদিক বিদ্যুৎ মহন্ত আচলতে পুৱা তেওঁ 4:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল তেওঁ ঘৰ পৰিয়াল আৰু তেওঁ পিতৃ মাতৃক জনাই গৈছিল যে তেওঁ আনিনি তেওঁ ফুৰিবলৈ যোৱাৰ কথা তেওঁ পৰিয়ালৰ লোকৰ আগত কৈ পেলাই তেওঁ ওলাই গৈছিল আৰু ওলাই যোৱাৰ পিছতে আৰু এক ঘণ্টা পূৰ্বে তেওঁ ফেচবুকত এটা পোষ্ট দিছিল পোষ্টটো তেওঁ স্পষ্টভাৱে তেওঁ উল্লেখ কৰা হৈছিলে যে মোৰ বেটাক চাবা মোৰ মানুহজনীক চাবা চোৱা চিতা কৰিবা তেনেকুৱা ধৰণৰ মেছেজ হোৱাটছআপ বা ফেচবুক ষ্টেটাছ আপলোড কৰিছিলে আৰু এটা কথা ক'ব লাগিব যে যেতিয়া ওলাই গৈছিলে বিদ্যুৎ মহন্ত পুৱা নাহৰকটীয়া ঘৰখনৰ পৰা ওলাই যোৱাৰ পিছতে তেওঁ 11 বজাত তেওঁ পত্নীক আছিলে তেওঁ যি তৃতীয় শ্ৰেণীত পঢ়ি থকা যি ছাত্ৰক আনিবলৈ স্কুল গৈছিল আনিব যোৱাৰ সময়ত তেওঁ পত্নীক ফোন ভিডিঅ' কল কৰিছিল হোৱাটছআপত ভিডিঅ' কল কৰিছিল আৰু ভিডিঅ' কল কৰি পত্নীক এবাৰ চাইছিলে পত্নীক চোৱাৰ পিছত তেওঁ ল'ৰাটো যি সন্তান আছিলে সন্তানক এবাৰ চাওঁ বুলি তেওঁ কৈছিল আৰু চোৱাৰ পিছত সন্তানকো তেওঁ দেখুওৱা মাতৃয়ে যে দেখুৱালে পিতৃ ভিডিঅ' কলৰ যোগে সন্তানটোক তাৰপিছতে ফোনটো কাটি দিছিল কাটি দিয়াৰ পিছতে সেই যি আপলোডখিনি তেওঁ কৰিছিল আৰু তাৰপিছতহে ঘটনাটো আচলতে মঞ্জুৰি আছিলে বিয়পি পৰে আৰু তাৰপিছতে পৰিয়ালৰ লোকে অৱগত হয় বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ উৎপল চলিহা তেওঁ আপুনি আনিনিলৈ যোৱা বুলি কৈছিল তেওঁৰ সৈতে আৰু কোনোবা লোক তাত যোগদান কৰাৰ সম্ভাৱনা থাকিব পাৰে নেকি কোনোবা যাব পাৰে নেকি হয় এতিয়া প্ৰাৰম্ভিক পৰ্যায়ত আৰক্ষী আচলতে তদন্ত কৰিলে সেই সমগ্ৰ ঘটনা আচলতে পোহৰলৈ আহিব কিন্তু তেওঁ যি ঘৰৰ পৰা তেওঁ অকলে ওলাই গৈছিলে তেওঁ প্ৰায় অৰুণাচল প্ৰদেশলৈ গৈ থাকে আৰু গৈ থকা যিহেতু তেওঁ পৰ্যটক লৈ যায় বিদেশী পৰ্যটক হওক বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা অহা পৰ্যটক তেওঁ লৈ যায় আৰু সেইবাবে ঘৰৰ মানুহে তেওঁলোকক কোনো ধৰণৰ সন্দেহ প্ৰকাশ কৰা নাছিল আৰু তেওঁ ঘৰৰ পৰা অকলেই ওলাই গৈছো বুলি তেওঁ স্পষ্টকৈ ঘৰত জনাই থৈ গৈছিল দীপাঞ্জন নিশ্চয় উৎপল চলিহা কিছু সময় আপোনাক লাইনত ৰাখিম ইতিমধ্যে আমাৰ হাতত আৰু কেইটামান ইনফৰমেশ্যন আহিছে আমি সেইকেইটা জনাব বিচাৰিছোঁ দৰ্শকক HDFC বেংকৰ ভঙাগড় শাখাৰ কৰ্মৰত হৈ আছিল শাখাত হেনো তেখেত বিদ্যুৎ মহন্ত 2010 চনৰ পৰা 2011 চনলৈ HDFCৰ বিষয়া হিচাপে তেখেত কৰ্মৰত হৈ আছিল আৰক্ষীৰ উপপৰিদৰ্শক হোৱাৰ সপোন আছিল বিদ্যুৎ মহন্তৰ 2011 সনত নাহৰকটীয়ালৈ ঘূৰি গৈছিল মহন্ত চাকৰি নাপাই সাংবাদিকতাত যোগদান কৰিছিল বিদ্যুৎ মহন্তই আৰু তাৰ পাছত শেহতীয়াকৈ তেওঁ আলফা স্বাধীনত যোগদান কৰিছে উৎপল চলিহা আপুনি লাইনতে আছে এই বিষয়টো সংক্ৰান্তত আপোনাৰ পৰা জানিব বিচাৰিম তেখেত এগৰাকী আৰক্ষী বিষয়া হোৱাৰ মন তেখেতৰ তাৰ পাছত তেখেতে বেংকটো কাম কৰিছিল আৰু সাংবাদিকো হৈছিল ওচৰ সুবুৰীয়া বা আপোনালোকে জনাত তেওঁৰ বিষয়ে আৰু অলপমান জানিম হয় এটা কথা কবলিব যে যি সাংবাদিক যি বিদ্যুৎ মহন্ত আসলে হৰুৱে পৰা তেওঁ সাংস্কৃতিক লগত জড়িত এজন যুৱক আছিল ক্ৰীড়া ক্ষেত্ৰত জড়িত আছিল তেওঁ তাৰ পিছতে তেওঁ গুৱাহাটী এটা ব্যক্তিগত বেংকত তেওঁ চাকৰি কৰিছিল তাৰ পাছতে তেওঁ শিৱসাগৰটো এটা ব্যক্তিগত বেংকত তেওঁ চাকৰি কৰিছিল তাৰ পিছতে তেওঁ নাহৰকটীয়ালৈ ঘূৰি আহিছিল নাহৰকটীয়ালৈ ঘূৰি অহাৰ পিছতে তেওঁ যুৱ ছাত্ৰ পৰিষদৰ আসলেটো যোগদান কৰা তেওঁ যুজা চলাই আছিল তাৰ পিছতে সেই সময়খিনিতে আসলেতে তেওঁ সাংবাদিক দৈনিক অসম কাকতত তেওঁ যোগদান কৰিবলৈ তেওঁ আগবাঢ়ি আহিছিল আৰু আৰু বিভিন্ন সময়ত তেওঁ কেবাটা পৰ্টেল চেনেলত কাম কৰি আছিল কিন্তু হেকৈতেকে তেওঁ এনেধৰণৰ কি সিদ্ধান্ত লৈ আছিল তাকে আসলে হতমম্ব হৈছে পৰিয়ালৰ লোক দীপাঞ্জল নিশ্চয় আমি বিদ্যুৎ মহন্তই যেটো পোষ্ট কৰিছিল আপোনাক অকণমান সময় লাইনত ৰাখি সেই পোষ্টটো এবাৰ নিউজ 18ৰ দৰ্শকক কিছু পঢ়ি দিব বিচাৰিছো কিন্তু বহুত দীঘলীয়া পোষ্ট প্ৰায় 7-8 পেজ মানৰ হ'ব কিন্তু আৰম্ভণিখিনি পঢ়ি দিব বিচাৰিছো তেওঁ কলিক হিচাপে লিখিছিল সপোনবোৰ পাহৰি দিঠকত ডুব যাম জাতি প্ৰেমৰ ছাইৰঙী পকনিয়াত ৰহস্যময় হৃদয়ৰে বিলীন হম এদিন হাজাৰ জনৰ ভাৱনাৰ সাকনয়াত নহও মই কোনো মৰিচিকা খেদা বিপ্লৱী এয়াটো নহয় কোনো অলিক কল্পনা আজুৰি আনিম এদিন আমাৰ হেৰুৱা স্বাধীনতা আৰু সেইদিনা স্বাধীন বতাহ জাকত উৰিব উদিত সূৰ্যৰ ৰক্তিম পতাকা মোৰ কবিতাৰ ৰক্তিম আভাষত লিখি যাম দস্তাবেজ বুৰঞ্জেৰ পাতত স্বাধীন অসমৰ ভূমিত হে শেষ হ'ব মোৰ অন্তিম পৃষ্ঠা ধূপ ধুনাৰ কাখতে পৰিৰম সুতালত আৰু চন্দনৰ সুবাহত গৌৰৱেৰে বিলীন হম পঞ্চভূতত সোঁৱৰণিত ৰৈ যাব মাথো কঠিন বাস্তৱৰ ঠিকনা আৰু এয়া তেওঁ 1 ঘন্টাৰ আগত বিদ্যুৎ মহন্তই এটো পোষ্ট কৰিছে যেটোৰ কথা আপুনি ইতিমধ্যে জনাইছে উৎপল চলিহা আৰু তাৰ পাছতে তেখেত তাৰ পৰা আতৰি গৈছে এই পোষ্টটো এই মুহূৰ্তত আমি দেখুৱাইছো সম্ভৱ হলে আমি দেখুৱাবলৈ যত্ন কৰি যাম সেই পোষ্টটো ইতিমধ্যে পঢ়িছো আৰম্ভণিতে তেখেতে কবিতাৰ পংক্তি কেইটামান লিখিছে আৰু তাৰ পাছতে মোৰ দেশ মোৰ মাটি আৰু মোৰ জাতি পৰাধীন হোৱা আজি প্ৰায় 200 বছৰই হ'বৰ হ'ল তেনে ধৰণে তেওঁ আৰম্ভ কৰি শেষত দীঘলীয়া যথেষ্ট দীঘলীয়া শেষত তেখেতে মোৰ বিশ্বাস এদিন আমাৰ স্বাধীন ৰাষ্ট্ৰ অসমৰ নীলিম আকাশত উৰিব আমাৰ মুগা হেউজিয়া ৰঙৰ মাজত জিলিকি থকা উদিত সূৰ্যৰ ৰক্তিম পতাকা জয় অসম জয় অসম জয় অসম আৰু জয় সংযুক্ত মুক্ত বাহিনী অসম বুলি তেখেতে এখন সেলফি উঠিছে আৰু সেলফিখন মাৰি আপলোড কৰি তেখেত তাৰ পৰা তাৰ পাছতে তেখেত আলফা স্বাধীনত যোগ দিয়া বুলি জানিব পৰা গৈছে উৎপল চলিহা দীপাঞ্জল কব লাগিব তেওঁ যি ফেচবুক পোষ্ট আছে ফেচবুক পোষ্টটোৰ পিছতে আচলতে সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছিল আৰু তেওঁ মই পুনৰ কৈছো তেওঁ ঘৰৰ পৰা তেওঁ যি টুৰিষ্ট গাইড লৈ যাম বুলি তেওঁ ঘৰৰ পৰা তেওঁ পুৱা 4:30 বজাত ওলাই গৈছিল আৰু ওলাই যোৱাৰ পিছতে তেওঁ 11টা বজাত পুনৰ তেওঁ যি তেওঁ মিছেছক তেওঁ ভিডিঅ' কল কৰিছিল আৰু মিছেছক ভিডিঅ' কল কৰাৰ পিছত তেওঁ পত্নী মোবাইলত তেওঁ ভিডিঅ' কল কৰিছিল আৰু ভিডিঅ' কল কৰাৰ পিছতে তেওঁ যি পুত্ৰক তেওঁ চাইছিল আৰু তাৰপিছত তেওঁ সেই পোষ্ট আপলোড কৰিছিল আৰু আপলোড কৰাৰ পিছত আৰু তেওঁ পত্নী আসলে ব্যক্তিগত হোৱাটছআপ মেছেজত তেওঁ মেছেজ কৰিছিল ভালকৈ থাকিবা ল'ৰাটোক চাবা আৰু ফুটবল খেল কি ভাল পায় ফুটবল খেলিবলৈ অনলাইনিয়া কৰিবা সেই তেনেধৰণৰ মেছেজ দিছিল বুলি ইতিমধ্যে আমি জানিব পাইছো উৎপল আপুনি যি ধৰণে কৈছে হিয়া হয়তো তেখেতৰ পত্নীৰ নাম আজিৰ পৰা মা দেউতা আৰু আৰোহণৰ দায়িত্ব তোমাৰ ওপৰত এৰিলো আৰু আৰোহণ হয়তো তেখেতৰ সন্তানটিৰ নাম যাক তেওঁ মম বুলি মাতে আৰু সি ফুটবল খেলি ভাল পায় তাক নিয়মিতভাৱে ফুটবল প্ৰশিক্ষণলৈ নিবলৈ চেষ্টা কৰিবা মই জানো তুমি সহজভাৱে ল'ব নোৱাৰিবা কিন্তু মোৰ বিশ্বাস আছে তুমি পাৰিবা তুমি সাহসী মই জানো গতিকে পাৰিবা মোক লৈ বেজাৰ কৰি নাথাকিবা জীৱনটোত আগুৱাই যাবা মমই দেউতা ক'ত গ'ল বুলি সুধিলে দেশৰ বাবে বিদেশীৰ কবলৰ পৰা আমাৰ হেৰুৱা স্বাধীনতা ঘূৰাই আনিবলৈ স্বাধীনতা যুঁজলৈ যোৱা বুলি তাক পাৰিলে বুজাই দিবা শেষত যদি পাৰা মোক ক্ষমা কৰিবা এই পোষ্টটো আপোনাক এই মুহূৰ্তত আমি দেখুৱালো ফুল স্ক্ৰিনটো দেখুৱাবলৈ যত্ন কৰিছো বৰ দীঘলীয়া এটা পোষ্ট আৰু যথেষ্ট আবেগিক এটা পোষ্ট তেওঁ মম যিটোক আৰোহণ যিগৰাকীৰ হয়তো সন্তানগৰাকীৰ নাম আৰোহণ আৰু মম বুলি তেখেতে মাতে তেখেতে লিখিছে বিদ্যুৎ মহন্তই সপোনবোৰ পাহৰি দিঠকত ডুব যাম জাতি প্ৰেমৰ ছাই ৰঙী পকনিয়াত ৰহস্যময় হৃদয়ৰে বিলীন হম এদিন তেনেধৰণে তেখেতে লিখিছে পৰৱৰ্তী সময়ত মমক লৈ তেখেতে যি লিখিছে সন্তানক লৈ তুমি ভালকৈ পঢ়িবা দেই মা আৰু ককা আইতাক বেছিকৈ আমনি নকৰিবা দেই অহা বছৰ তুমি আকৌ ৰাস কৰিবা দেই পিংকু ছাৰৰ পৰা ফুটবল ভালকৈ শিকিবলৈ চেষ্টা কৰিবা দেই মোৰ কথা বেছিকৈ ভাবি নাথাকিবা দেই তুমি লাহে লাহে বুজা হৈছা মাক মৰম কৰিবা আৰু ডাঙৰ হৈ মাক ভালদৰে ৰাখিবা তুমি পঢ়াত মন দিবা আৰু ভৱিষ্যত জীৱনত এজন ভাল মানুহ হ'বা দেই দেখৰ জাতিৰ বিপক্ষে একো কামে নকৰিবা দেই তুমি মোক বিচাৰি নাথাকিবা দেই আমাৰ অসম দেশখন পৰাধীন হৈ আছে যে মই সেই পৰাধীনতা দূৰ কৰি স্বাধীন দেশ কৰাৰ লক্ষ্যৰে গুচি আহিলো এজন ভাল মানুহ হ'বা দেই মোৰ ফোন হসাই যথেষ্ট আবেগিক এটা পোস্ট আৰু সেই পোস্টটো তেখেতে কৰিলে 1 ঘন্টাৰ আগত আৰু তাৰ পাছতে তেখেত আনুষ্ঠানিকভাৱে আলফা স্বাধীনলৈ যোৱা বুলি ঠাৱৰ কৰিছে সেই পোস্টৰ পাছত কেবাগৰাকীও তেখেতৰ শুভাকাংক্ষে মন্তব্য কৰিছে সেই পোস্টৰ পাছত প্ৰত্যেককে তেওঁ বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখা গৈছে কিন্তু তাৰ পাছৰ পৰা আৰু তেওঁ অনলাইন অহা নাই বিদ্যুৎ মহন্ত আলফা স্বাধীনত সংবাদকৰ্মীয়ে যোগদান কৰাৰ সেই ঘটনাটোৰ পাছত স্বাভাৱিকতে সকলোৰে মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে উৎপল চলিহা আমাৰ সৈতে আছে উৎপল চলিহা বহুতে কৈছে সিদ্ধান্ত কোনোবাই কৈছে ভাল কোনোবাই কৈছে বেয়া মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে উৎপল চলিহা আৰু তাৰ পাছত পৰিয়ালৰ লোকৰ সৈতে আপোনাৰ কথা হৈছে নে বা কাৰোবাৰ সৈতে কথা পতাৰ সুযোগ আপুনি লাভ কৰিছে নে হয় নাখা কমলিব টিপাঞ্জল যেতিয়া সমগ্ৰ ঘটনা আচলতে পোহৰলৈ আহিলে পোহৰলৈ অহাৰ পিছত নাহাৰকটীয়া যিসকল স্থানীয় লোক বা সচেতন ব্যক্তিসকলে সমগ্ৰ ঘটনাক আচলতে একেমুখে ধিক্কাৰ প্ৰদান কৰিছিলে কাৰণ যিহেতু তেওঁ পিতৃ মাতৃ আচলতে যথেষ্ট বয়স হৈছে আৰু তেওঁ এটি কণমানি আচলতে তৃতীয় শ্ৰেণীত পঢ়ি থকা এটা কণমানি সন্তান আছে আৰু তাৰ পিছতো তেওঁ কিয় এনেদৰে তেওঁ যাব লগা হ'ল তাক লৈ তেওঁলোকে সকলোকে ধিক্কাৰ প্ৰদান কৰিছে আৰু সকলো পৰিয়ালৰ লোক আৰু আচলতে কান্দোনত ভাগি পৰিছে আমি পৰিয়াল লোকৰ যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছো কিন্তু পৰিয়ালৰ লোকে আচলতে সংবাদ মাধ্যমৰ সন্মুখত আহিবলৈ তেওঁলোকে বিচৰা নাই তেওঁলোকে পুনৰবাৰ কৈ আছে ইয়াত কেমেৰা কৰিবলৈ তেওঁলোকে বাধা প্ৰদান কৰা হৈছে সেইকাৰণে আমি ভিডিঅ'লৈ আচলতে যাবলৈ পৰা হোৱা নাই কিন্তু তেওঁলোকৰ যি আহ্বান তেওঁলোকে আহ্বান কৰিছে তেওঁলোকৰ যি একমাত্ৰ সন্তান আচলতে একমাত্ৰ সন্তান ঘূৰি আহিব লাগে যদি তেওঁলোকৰ পৰেশ বৰুৱালৈ তেওঁ আহ্বান জনাইছে যদিহে তেওঁৰ ল'ৰা বিদ্যুৎ মহন্ত আচলতে গৈ আলফা কেম্পত যদি উপস্থিত হয় তেওঁ সু হৈ পুনৰ ঘৰলৈ যদি ঘূৰাই পঠিয়াবলৈ পৰিয়ালৰ লোকে আহ্বান জনাইছে উৎপল স্বদেশ আৰু স্বজাতিৰ মুক্তিৰ হকে আমৃত্যু পৰ্যন্ত সংযুক্ত মুক্ত বাহিনী অসম স্বাধীনত সংগঠনত মই মোৰ সেৱা আগবঢ়াই যাম আজিৰে পৰা মোৰ আই নাই পিতা নাই আৰু নাই কোনো পাৰিবাৰিক বান্ধোন উৎপল ধন্যবাদ জনাম আপোনাক এই মুহূৰ্তত আৰু পোষ্টটোত শেষৰ ভাগলৈ তেওঁ সেইখিনি লিখিছিল আৰু তাৰ পৰাই সকলোৱে ঠাৱৰ কৰিব পাৰিছে নিশ্চিত কৰিব পাৰিছে যে বিদ্যুৎ মহন্ত এতিয়া আলফা স্বাধীনলৈ আনুষ্ঠানিকভাৱে তেখেতে তাত যোগদান কৰিলে যেটো পোস্ট দেখা গৈছে এই পোস্টটো হয়তো পঢ়িলে আপুনি সম্পূৰ্ণকে আমি দেখুৱাই আছো আপোনাক সেই পোস্টটো যদি পঢ়া যায় তেতিয়ালে সেই এদিন দুদিনত লেখা পোস্ট নিশ্চয় নহয় যথেষ্ট আবেগ যথেষ্ট কথা আছে পোস্টটোত বহু দিনৰ পৰা এই কল্পনা হয়তো কৰি আছিল বহুবাৰ অৰুণাচললৈ তেওঁ গৈছিল বিভিন্ন ঠাইলৈ গৈছিল পৰিয়ালৰ লোকে গতিকে এইবাৰো সন্দেহ নকৰিলে আৰু কোনেও ভবা নাছিল যে এগৰাকী সংবাদকৰ্মী লগতে তেওঁ সংবাদ গ্ৰহণ কৰিবৰ বাবে বিভিন্ন প্ৰান্তলৈ তেওঁ যাবলগীয়া হৈছিল তেনে ধৰণৰো যে সিদ্ধান্ত তেওঁ ল'ব পাৰে এগৰাকী বিষয়া হোৱাৰ তেওঁৰ মানস পথত তেওঁ থাকিছিল পৰিয়ালৰ লোকে সেই কথা জানিছিল তেওঁ যে এনে এটা সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে সেয়া কোনেও ভবা নাছিল বিজেপিৰ বৈঠকত উপস্থিত নথকাত নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ আৰু ভাৰতীয় জনতা যুৱ মৰ্চাৰ সভাপতি সিদ্ধাংকু অংকুৰ বৰুৱাৰ বিৰুদ্ধে ক্ষোভ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মঙলবাৰে বাজপেয়ী ভৱনত অনুষ্ঠিত বৈঠকত উপস্থিত নথকাত ক্ষোভিত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা তিতাবৰত যুৱ মৰ্চাৰ সক্ৰিয়তাক লৈ প্ৰশ্ন উঠাইছিল এগৰাকী বিধায়কে ইয়াৰ পিছতে যুৱ মৰ্চাৰ প্ৰভাৰী দীপ্লু ৰঞ্জন শৰ্মা বিষয়টো তদাৰকৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে আনহাতে বৈঠকত উপস্থিত নথকাক লৈ চকজৰ সন্মুখীন হ'ব পাৰে দুয়োগৰাকী নেতা সুদূৰ অষ্ট্ৰেলিয়া আৰু আমেৰিকাৰ পৰা নগাঁৱলৈ বিয়া খাবলৈ আহিছে জেনি আৰু জিন কাজিৰঙা ভ্ৰমণলৈ অহা এই দুয়োগৰাকী বিদেশী পৰ্যটকে স্বগৃহলৈ উভতাৰ পথত পুৰণি গুদামৰ পানীগাঁৱত উপস্থিত হ'ল পাৰ্থপ্ৰতীম ভূঞাৰ বিবাহ অনুষ্ঠানত অসমীয়াৰ সংস্কৃতিক প্ৰশংসা কৰাৰ লগতে অসমীয়াৰ অতিথি পৰায়ণকো প্ৰশংসাৰে উপচাইছে বিদেশী পৰ্যটক আৰু সতীৰ্থ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই আমাক এই বিষয়টো সংক্ৰান্তত ভালকৈ জনাব সুদূৰ অষ্ট্ৰিয়া আৰু অষ্ট্ৰেলিয়াৰ পৰা নগাঁৱৰ পৰণিগ্ৰামত বিয়া খাবলৈ আহিছে দুগৰাকী বিদেশী পৰ্যটক প্ৰকৃততে তেওঁলোকে আহিছিল কাজিৰঙা আৰু অসমৰ বিভিন্ন যি প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ আৰু তেওঁলোকে আহি অসমৰ বিয়া চাবলৈ মন কৰিছিল আৰু আমাৰ পৰণিগ্ৰামৰে এগৰাকী সু সন্তান প্ৰাঞ্জল শইকীয়া তেওঁ লৈ আহিছে বৰ্তমান পৰণিগ্ৰামলৈ পৰণিগ্ৰামৰ পৰণিগ্ৰাম কলিতা চুকৰ পানীগাঁও বৰপানীগাঁও কলিতা চুকৰ পাৰ্থপ্ৰতিম ভূঞা নামৰ এগৰাকী যুৱকৰ বিয়া খাবলৈ আহিছে মই প্ৰথমে এগৰাকী পৰ্যটকক জানিব চেষ্টা কৰিম ইউ আৰ কামিং ফ্ৰম অষ্ট্ৰিয়া I'm coming from Austria, from the southeast, at the border with Slovenia and Hungary. Okay. And what do you want to talk about say, Assamese culture and Assamese natural beauty? Yeah. We enjoyed our trip enormously. It was very interesting and so many variations of culture, of tribes, of landscape, of animals. We were just enthusiastic about it and we will certainly come back. And this is your first time in India? It's my first time in Assam. Okay. In India, I've been about 15 times. 15 times. Yeah. And today visit Assamese marriage. Yes. What do you want to talk about? That's very interesting for us because it's so different. And we love to see all the beautiful ladies and all the gentlemen sitting out there and doing their prayers and things. That's very interesting for us. We are just sorry that we can see the bride. But we give our felicitations to the groom and we wish him all the best for his marriage. You are coming from Australia and now you are staying in USA. Yes, I was born in Australia, but I have spent many years now in the United States and I work for an international organization. And travelled widely. India is one of my favourite places to visit and Assam is particularly beautiful. We enjoyed This is your first time visiting Assam? Or this area, yes. It's the first time I've come to this region and it's gorgeous. The people are just so welcoming and friendly and the scenery is beautiful. We love the animals, we like the food. And our culture? And the culture, I'm blown away. And what do you say about the Assamese marriage traditional? Yeah, today you visit this marriage function. This marriage. Oh, the marriage. Yes. Well, this is a very exciting day for our guide's cousin, and we wish him all the best for his future life with his new wife. And it's very exciting to come at a time of special celebrations in the family. মৰিয়নিত হাতী মানুহৰ সংঘাত ভয়ংকৰ দৃশ্যবন্দী হৈছে কেমেৰাত গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্য হস্তীৰ জাকে দীৰ্ঘ দিনৰ পৰা মৰিয়নিৰ বিভিন্ন প্ৰান্তত উপদ্ৰৱ চলাই আহিছে আপোনাক হস্তি মানুহৰ সংঘাতৰ এয়া এক জিয়া ছবি দেখুৱাইছো বিগত সময়ত বন্য হস্তীৰ আক্ৰমণত বনকৰ্মীকে ধৰি কেবাগৰাকীও লোক মৃত্যুৰ মুখত পৰিছে আৰু ইয়াৰ বিপৰীতে ৰেলৰ খুন্দাত আৰু গাঁতত পৰি থকা বহু হাতী আপোনাক দেখুৱাইছো মৃত্যুমুখত পৰা এনে সময়ত বন্য হস্তীৰ লগত একাংশ লোকৰ ভয়ংকৰ খেদাখেদিৰ দৃশ্য এতিয়া দেখা গৈছে কেমেৰাত আবদ্ধ হৈছে ওপৰত বন্য হস্তি তলত একাংশ এনে ধৰণে খেদাখেদি কৰাৰ দৃশ্য দৃশ্যটোত একাংশ যুৱকে এটা বন্য হস্তিক খেদাখেদি কৰি জোকাই আমনি কৰিছে আৰু ইফালে বন্য হস্তিটোৱে উগ্ৰ ৰূপ লৈ যুৱক কেইজনৰ ফালে চোচা লৈছে এক্সক্লুসিভলি সেই দৃশ্য আপোনাক দেখুৱাইছো এনে অৱস্থাত যিকোনো মুহূৰ্তত অঘটন ঘটিব পাৰে মৰিয়নিৰ দিশৈ চাহ বাগিচাৰ এই দৃশ্যটো দেখুৱাইছো হাতীটোক জুকোৱা দেখা গৈছে খেদাৰ কোনো পণ নাই কাৰণ হাতত চেন্ডেল লৈ হাতী খেদা নাযায় সেই দৃশ্য যত হাতীৰ সৈতে জুকোৱা জুকুই আৰু এই সংঘাতৰ এক দৃশ্য অন্য ভাতে দেখা যায় আনফালে এই সকলে হাতীৰ সৈতে এই খেলা কৰিছে মৰিয়নিৰ হাতী মানুহৰ সংঘাতৰ এক ভয়ংকৰ দৃশ্য দেখা গৈছে একাংশ যুৱক আৰু বনৰীয়া হাতীৰ মাজত খেদা খেদিৰ ঘটনা এই দৃশ্যসমূহে পুনৰবাৰ ভবাই তোলে এক ভয়ংকৰ শিহৰণকাৰী দৃশ্য হাতী মানুহৰ সংঘাত প্ৰায় দেখা যায় কিন্তু মৰিয়নিৰ এই দৃশ্যটো কেমেৰাত আবদ্ধ হোৱা এই দৃশ্যটো কিমান ভয়ংকৰ দেখিলে অনুমেয় নেজ দাঙি হাতীয়ে খেদা লৈছে আৰু এই হাতীটোৰ খেদাৰ পাছত আকৌ খেদি গৈছে এই যুৱকৰ দলটোৱে আৰু কোনোৱে আবদ্ধ কৰিছে কেমেৰাত সেই দৃশ্য এয়া মৰিয়নিত হাতি মানুহৰ সংঘাতৰ এক জিয়াহ ছবি গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা এটো বন্য হস্তীৰ জাক জাকটোৰ পৰা এটা হাতি এনেকৈ সোচাল হৈছে খেদাখেদি কৰা দেখা গৈছে বিগত সময়ত এনেকৈ বন্য হস্তীৰ আক্ৰমণত আপোনাক দেখুৱাইছো বহু সময়ত বনকৰ্মৰ মৃত্যু হৈছে এনে ধৰণৰ ঘটনাটো বহু কেগৰাকী যুৱকৰ প্ৰাণ হেৰুৱাইছে গছকি প্ৰাণ লোৱাৰ দৃশ্য আপোনাক নুমলিগৰৰ দেখুৱাইছিল এনেকৈ খেদি গৈছিল সোচাল হৈছিল আৰু নলাত পৰি গৈছিল উপৰি যুৱকৰাকী আৰু গছক মাৰিছিল হাতিয়ে আনফালে ৰেলৰ খুন্দাটো বহু হাতি মৃত্যু হৈছে গাঁতত পৰি বহু হাতিৰ মৃত্যু হৈছে মহানগৰীত গজৰাজৰ মৰ্নিং ৱাক হাতগাঁৱৰ ৰাজপথত পুৱাই গজৰাজে সফৰ কৰিছে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিছে গজৰাজে গজৰাজৰ মুক্ত বিচৰণত আতংকিত হৈছে অঞ্চলবাসী পথচাৰী দোকানৰ পৰা কল খাই পুনৰ অভয়াৰণ্যলৈ উভতি গল গজৰাজ এদিন জেলেপি খাবলৈ অহা দৃশ্য দেখুৱাইছিল এদিন কেক খাইছিল আৰু এইখিনি স্থানলৈ প্ৰায় গজৰাজ ওলাই অহা দেখা যায় এক প্ৰকাৰ যেন মৰ্নিং ৱাক কৰিলেহি হাতগাঁৱৰ ৰাজপথত খাদ্যৰ সন্ধানত এনেকৈ জনাঞ্চলত প্ৰৱেশ কৰিলে হাতিটোৱে আতংকিত হৈছে অঞ্চলবাসী নিৰাপদ স্থানত প্ৰত্যেকে অৱস্থান কৰিছে আৰু দোকানৰ পৰা তেওঁলোকে কল যোগান ধৰিছে হাতিটোৱে কল খাইছে পুনৰ অভয়াৰণ্যলৈ উভতি গৈছে এবাৰ মহানগৰীত আকৌ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কিন্তু বিষয়টো একাৰণে ব্যতিক্ৰম চুৰিকাৰ্যত মহিলা নিয়োগ হোৱা দেখা গৈছে এই ৰিক্সাৰ বেটাৰী চুৰি কৰিবলৈ কেনেকৈ ওয়াল পাৰ হৈছে আপোনাক দেখুৱাম এই মুহূৰ্তত ওয়াল পাৰ হৈ বিলাসী বাহনৰ কাখত চুপ লৈছে বহু সময় তাৰ পাছত ভিতৰত ৰখাই থোৱা এই ৰিক্সাখনৰ কাখ চাপিছে লাহে লাহে এই ৰিক্সাখনৰ পৰা বেটাৰীটো উলিয়াইছে আৰু লৈ ওধাও হৈছে এটা পৰিয়ালৰ সহদৰ ভিতৰত প্ৰৱেশ কৰিছে এনেকৈ বেটাৰী লৈ গল এগৰাকী মহিলা त्रिपुरा रोडर उदयन पथत एटो चुरिकांडर घटना सीसीटीवीत चुरिकांडर समग्र दृश्यबंदी होइसे हे दृश्य एक्सक्लुसिवली आपनाक ए मुहूर्तत आमी देखुवाइछो महिला गराके केनेকৈ पार होइसे वाल पार होइसे वाहनखনৰ কাখত বহু সময় চুপ লৈ থাকিল তাৰ পাছতে বেটাৰী গাড়ীখনৰ ওচৰলৈ গৈ বেটাৰীটো খুলি তাৰ পৰা লৈ উঠাও হল এই মহিলা চুৰুনিয়ে এটা পৰিয়ালৰ সহদৰ ভিতৰত প্ৰৱেশ কৰিছিল ত্ৰিপুৰা ৰোডৰ উদয়ন পথ যত এই ঘটনাটো সংঘটিত হৈছে মহানগৰীত প্ৰায় এনে ধৰণৰ অপৰাধজনিত ঘটনা সংঘটিত হৈ আহিছে এবাৰ চোৰ কৰিবলৈ প্ৰৱেশ কৰিলে মহিলা চুৰুনি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল Jack Oliver. Khitab jodi Rajasthanor BJP strategy phalor pora jodi swa jay. Hoy teo Ras Bongkhor, teo Ras Poriyalor, Tahani Ras Poriyalor teo ekora ki hodosso kintu yar uporiu teo protyokhor rajniti jorito hoi porar uporiu 52 bosoria দিয়া কুমাৰীৰ আন এটা যি দেখিয়া হৈছে তা বিভিন্ন ধৰণৰ সামাজিক কাম কাজৰ সৈতে জড়িত হৈ আহিছে বহু পূৰ্বৰে পৰা আৰু সেই কাম কাজসমূহৰ ভিতৰত অন্যতম হৈছে যে নাৰী শিক্ষা বা নাৰী সবলীকৰণ হেলথ কেয়াৰৰ স্বাস্থ্য খণ্ডত বহুখিনি কাম কৰিছে সমান্তৰালকৈ তেওঁ শিক্ষা দীক্ষাৰ ওপৰত বহুখিনি তেওঁ কাম কৰিছে বহু কেইটা